বন্ধুসকল নমস্কাৰ, মোৰ চেনেলত আকৌ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকক। তো বন্ধুসকল, আজি মই এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিছোঁ। ইতিমধ্যে কিছুমান অসম পুলিচৰ DEO পোষ্ট কিছুমান ওলাইছে, তাৰ কাৰণে আপোনালোকে কেনেকৈ প্ৰিপেয়াৰ কৰিব, কেনেকৈ এপ্লাই কৰিব, এপ্লিকেশ্যন প্ৰচেছটো কি হয়, তো এইখিনি বস্তু মই জনাম আপোনালোকক, যে আপোনালোকে কেনেকৈ অসম পুলিচৰ যোনটো DEO ডাটা এণ্ট্ৰি অপাৰেটৰৰ কাৰণে যোনটো পোষ্ট, সেই পোষ্টৰ কাৰণে কিমান কোৱালিফিকেশ্যন লাগিব, কি কি আপোনালোকৰ লাগিব ডকুমেণ্টছ, কেনেকৈ আপোনালোকে এপ্লাই কৰিব, অফলাইন কৰিব পাৰিব নে অনলাইন কৰিব লাগিব, সেই গোটেইখিনি বস্তু মই এইটো ভিডিঅ'ৰ যোগেদি আপোনালোকক মই জনাম। তো বন্ধুসকল, ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাব, ঠিক আছে? আৰু যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। তো বন্ধুসকল, যিহেতু আপোনালোকে দেখা পাইছে ইয়াৰ যোনটো এডভাৰ্টাইজমেণ্ট হয়, এইটো এডভাৰ্টাইজমেণ্ট হয় যোনটো অসম পুলিচৰ পৰা ইতিমধ্যে জাৰি কৰা হৈছে। ইয়াতে আপোনালোকে দেখা হ'ব, ইন পাৰ্চুৱেঞ্চ অফ দ্য গভৰ্ণমেণ্ট অফ আছাম লেটাৰ নো HMA, যোনটো লেটাৰ নাম্বাৰ দিয়া আছে, এইটো আপোনালোকে দেখাব, অসম পুলিচ হেডকোৱাৰ্টাৰ্ছ লেটাৰ নো ইয়াত দিয়া আছে গোটেইখিনি। তো বন্ধুসকল, এইটো যোনটো অসম পুলিচ যোনটো অফিচিয়েল নটিফিকেশ্যন, এইটো নটিফিকেশ্যন হয়। তো এইটো পোষ্টৰ কাৰণে আপোনালোকে বন্ধুসকল যিকোনো ডিষ্ট্ৰিক্টৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব, কাৰণ এইখন পোষ্ট DEO পোষ্ট সকলো ডিষ্ট্ৰিক্টৰ কাৰণে ওলাইছে, ঠিক আছে? কিছুমান ডিষ্ট্ৰিক্টত 7টা, কিছুমান ডিষ্ট্ৰিক্টত 8টা, কিছুমান ডিষ্ট্ৰিক্টত 12টা, 16টা, এনেকৈ প্ৰত্যেক ডিষ্ট্ৰিক্টৰ কাৰণে ওলাইছে। চ' আপোনালোকে আবেদন কৰিব পাৰিব। তো বন্ধুসকল, আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চ' বন্ধুসকল, ইয়াতে আপোনালোকে দেখা পাব লেটেষ্ট আছাম পুলিচ DEO ৰিক্ৰুইটমেণ্ট 2022, ইয়াতে আপোনালোকে দেখা পাব, যোনটো হাইলাইট মই আপোনালোকক দেখুৱাম, আপোনালোকে কেনেকৈ আবেদন কৰিব, কি কি লাগিব, কি কি আপোনালোকৰ প্ৰয়োজন হয়, গোটেইখিনি বস্তু মই এইটো ভিডিঅ'ৰ যোগেদি আপোনালোকক জনাম। চ' ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব। তো বন্ধুসকল, নেম অফ দ্য অৰ্গেনাইজেশ্যন আছাম পুলিচ, পোষ্ট নেম ডাটা এণ্ট্ৰি অপাৰেটৰ, যোনটো DEO পোষ্ট বুলি কোৱা হয়, জব লোকেশ্যন অসমৰ, নো অফ ভেকেঞ্চিজ 122টা টোটেল পোষ্ট হয়, ঠিক আছে? তো কোন ডিষ্ট্ৰিক্টত কিমানটা পোষ্ট আছে মই আপোনালোকক সকলোৱে জনাম। নটিফিকেশ্যন ডেট ইয়াতে দি আছে 30/11/2022, ঠিক আছে? 30 তাৰিখে নটিফিকেশ্যন ওলাই গৈছে, লাষ্ট ডেট 16/12/2022, লাষ্ট ডেট 16 তাৰিখলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। অফিচিয়েল ৱেবছাইট যোনটো দিয়া আছে আপোনালোকে দেখা পাব, চ' অফিচিয়েল ৱেবছাইটটো মই ভিডিঅ' ডিস্ক্ৰিপশ্যনত দি দিম অসম পুলিচৰ, আপোনালোকে তাতো আপোনালোকে চাব পাৰিব। তো বন্ধুসকল, আছাম পুলিচ DEO ৰিক্ৰুইটমেণ্ট 2022 নটিফিকেশ্যন ডিটেইলছ, ইয়াতে আপোনালোকে মই আপোনালোকক যদি দেখাওঁ, ইয়াতে আপোনালোকে দেখিব যোনটো নেকি ডিষ্ট্ৰিক্ট ৱাইজ যোনটো পোষ্ট ৰখা হৈছে, কোনকেইটা ডিষ্ট্ৰিক্টত কিমান পোষ্ট ৰখা হৈছে, ইয়াতে আপোনালোকে দেখা পাব ডিষ্ট্ৰিক্ট নেম আৰু নো পোষ্ট। তো বন্ধুসকল, বঙাইগাঁও যিসকল আছে আপোনালোক, বঙাইগাঁৱৰ কাৰণে 7টা পোষ্ট ওলাইছে, আপোনালোকে আবেদন কৰিব পাৰিব। চৰাইদেউৰ কাৰণে, চৰাইদেউ ডিষ্ট্ৰিক্টসকল, তাত 6টা পোষ্ট ওলাইছে, দৰং 8টা পোষ্ট, গোলাঘাটত 10টা পোষ্ট, ঠিক আছে? গুৱাহাটী 28টা পোষ্ট, হোজাই 8টা পোষ্ট, হাইলাকান্দি 8টা পোষ্ট, ইয়াৰ পিছত আপোনালোকে দেখা পাব ওদালগুৰিত 11টা পোষ্ট, শোণিতপুৰত 9টা পোষ্ট, কাৰ্বি আংলঙত 8টা পোষ্ট, কোকৰাঝাৰত 8টা পোষ্ট আৰু মৰিগাঁৱত 11টা পোষ্ট। তো বন্ধুসকল, এইকেইখন পোষ্ট ডিষ্ট্ৰিক্টৰ প্ৰত্যেকটো ডিষ্ট্ৰিক্টত এক্সট্ৰা এক্সট্ৰাকৈ ওলাইছে, আপোনালোকে আবেদন কৰিব পাৰিব। তো ইয়াতে আপোনালোকে যদি দেখে এলিজিবিলিটি ক্ৰাইটেৰিয়া, যদি আপোনালোকে দেখে ফৰ ইয়াতে ফৰ SLPR আছাম ডট জেন ৰিকুৱাৰমেণ্ট, ইয়াতে আপোনালোকে দেখা পাব যোনটো অফিচিয়েল ৱেবছাইট হয়, তো ইয়াতে যোনটো নেকি আছাম পুলিচ DEO নটিফিকেশ্যন এজ ফলোজ কোৱালিফিকেশ্যন ডিটেইলছ। তো কোৱালিফিকেশ্যন কি কি লাগিব, পোষ্ট নেম ইয়াতে আপোনালোকে যদি দেখে ডাটা এণ্ট্ৰি অপাৰেটৰ যোনটো নেকি DEO পোষ্ট, ইয়াত 12 ডিপ্ল'মা ডিগ্ৰী 12 পাছৰ পৰা হ'ব লাগিব, ঠিক আছে? মিনিমাম আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী পাছ হ'বই লাগিব, ইয়াৰ পিছত আপোনালোকৰ ওপৰত যদি ডিপ্ল'মা ডিগ্ৰী আছে সেইটো ভাল কথা, কিন্তু হায়েষ্ট কোৱালিফিকেশ্যন যোনটো নেকি মিনিমাম 12 হ'ব লাগিব আৰু মেক্সিমাম আপোনাৰ যিমান আছে সেইটো। ইয়াৰ ভিতৰত বন্ধুসকল এজ লিমিট যোনটো দিয়া আছে, ইয়াত আপোনালোকে দেখা পাব পোষ্ট নেম ডাটা এণ্ট্ৰি অপাৰেটৰৰ কাৰণে 18-14 ইয়াৰ্ছ, 18-40 বছৰ বয়স পৰ্যন্ত আবেদন কৰিব পাৰিব, ঠিক আছে? এপ্লিকেশ্যন ফিজ আছাম পুলিচ DEO জবছ 2022 এজ ফলোজ এপ্লিকেশ্যন ফিজ। তো এপ্লিকেশ্যন ফিজ যোনটো আছে ইয়াতে আপোনালোকে দেখা পাব চেলাৰী ডিটেইলছ, এপ্লিকেশ্যন ফিজটো বন্ধুসকল নীল হয়, কোনো ধৰণৰ ফিজ আপোনালোকক দিব নালাগে, কোনো ধৰণৰ মাচুল দিব নালাগে, DEO পোষ্টৰ কাৰণে এইটো ফ্ৰী হয়। তো চেলাৰী আপোনালোকৰ 20,000 পাৰ মন্থ ইয়াতে দিয়া আছে ডাটা এণ্ট্ৰি অপাৰেটৰৰ কাৰণে, ঠিক আছে? ছিলেকশ্যন প্ৰচিডিউৰ, এতিয়া বোধ আহক বন্ধুসকল যে ছিলেকশ্যন কেনেকৈ কৰিব, ইয়াতে আপোনালোকে দেখা পাব ছিলেকশ্যন প্ৰচিডিউৰ যোনটো দিয়া আছে, দিছ আছাম পুলিচ DEO ভেকেঞ্চি এজ ফলোজ ৰিটেন টেষ্ট ইণ্টাৰভিউ, ঠিক আছে? এটা লিখনি পৰীক্ষা হ'ব যোনটো নেকি MCQ থাকিব, ঠিক আছে? মাল্টিপল চইচ কুৱেশ্যন থাকিব, তো সেই লিখনিৰ এটা পৰীক্ষা হ'ব, ইণ্টাৰভিউ হ'ব, তাৰপিছত এইটো ছিলেকশ্যন কৰা হ'ব। এতিয়া হ'ব বন্ধুসকল হাউ টু এপ্লাই, যে আপোনালোকে আবেদন কেনেকৈ কৰিব। তো বন্ধুসকল আগতীয়াকৈ আপোনালোকক জনাওঁ যে এইখন পোষ্টৰ কাৰণে আপোনালোকে কোনো ধৰণৰ অনলাইন আপোনালোকে এপ্লাই কৰিব নোৱাৰিব, আপোনালোকে আবেদন কৰিব পাৰিব অফলাইন, ঠিক আছে? আপোনালোকে আবেদন কৰিব লাগিব অফলাইন। চ' আপোনালোকে আবেদন কেনেকৈ কৰিব, কোনটো ডিষ্ট্ৰিক্টত আবেদন কৰিব লাগিব, কোনটো পুলিচ ষ্টেচনত যাব লাগিব, কোনটো অফিচত যাব লাগিব, গোটেইখিনি এড্ৰেছ মই আপোনালোকক এইটো ভিডিঅ'ৰ যোগেদি আপোনালোকক জনাম, লগতে মোৰ ভিডিঅ' ডিস্ক্ৰিপশ্যনত আপোনালোকে পাই যাব।
So, we will video to apply for Hompono Sabo. Yet, how to apply for Assam Police DEO Recruitment 2022 notification. Yet, the candidates can open the official website, then find the career recruitment page on the menu bar, click on the official notification, download and read carefully. So, notification as to notification apologa ever for Hilobo. So, to my apologa already put here Hunai this. Yes, to wonderful, yeah, apologa decaubos into Niki official website or my apologa my ever nozzle to notification to my decaudi at apologa decaubo. Terms and conditions kisuman dia ase jontu neki abadanor karone pun prothome yate apunke dikhibo paibo jontu ke data entry operator karone jontu neki qualification higher secondary hslc apol lagibo examination pass o degree diploma and computer application from any reputed institute organization recognized by AICTE thik ase ponokol higher secondary pass hobo lagibo aro apunoka computer thakibo lagibo jikono apunoka jikono recognized university por apunoka ba jikono khongothan por apunoka computer pass certificate lagibo thik ase tete apunoka online abedan koribo paribo salary 20000 ete apunoka de hobo reputed institute organization ete apunoka candidate should have typing speed of 30 words per minute both english and assamese apunkor english aro okhomiya 30 speed hobo lagibo thik ase duota okhomiya aro english duotate hobo lagibo Yes, a hint upon local as you got a lagibo. Here is a terms and conditions with the employer that the Hawaiatapo and the Hobo. The candidate should submit his or her virota in standard form of application. The one local apologos into virota, prun to the apologata virota bonobos, resumes into a curriculum vitas into a say, apologata resume bonobata virota bonobo. Hey, virota apologa apologos into details who dunaka divo, apologos into qualification dunaka divo. Here is that doesn't do standard form it to form the Hapase from to video description of Paisabo, Assam Gazette. But apologa dehobo yet a 9 forms into this standard form of application. Ekhon form apologa download kuribo to print out kurigin apologa junior fill up kuribo. Yet apologa kun to apologa district of Abadin Kurbo, hey, district address to Advaibo, hey, distribution to office, Mazeneca, Mordecai, Disopologa, and again Zidia offline Zinduki address the Bongaigaon office of the Superintendent of Police Bongaigaon Assam. CSA, yet apologa dehobo, yet as into address, apologa Google Marlo Paisabo, TSA. এখিনিও আপোনালোকে বহাই দিব পাৰিব এই ফোনত ইয়াতে ট্ৰদা যদি আপোনালোকে বঙাইগাঁও কাৰণে এপ্লাই কৰিব ঠিক আছে তে অফিচ অফ দা সুপ্ৰিন্টেণ্ট অফ পুলিচ বঙাইগাঁও আসাম এখিনি আপোনালোকে ওপৰত বহাই দিব ঠিক আছে নাম পোষ্ট ডিও লিখি দিব ডিপাৰ্টমেণ্ট অফিচ সেম হেতু আপোনালোকে বঙাইগাঁও দি দিব ঠিক আছে ইয়া বজাত আপোনালোকৰ যোনটো নকি ফুল নাম হয় ফুল নামটো আপোনালোকে ইয়াত বহাই দিব প্ৰেজেন্ট এড্ৰেছটো ইয়াত বহাই দিব পাৰ্মানেণ্ট এড্ৰেছ বহাই দিব যদি এক হয় সেম সেম দি দিব ফাদাৰছ নেম দিব প্লেচ অফ বাৰ্থ দিব ডিষ্ট্ৰিক্ট A good thing was to upon a form to all of carefully upon a fill up corribo that the whole hock on the catacat is than hoy. Do make a fill up corrigan, last that the signature corribo, dead diva, place divo. A good thing upon a bohai or pishot upon a key corribo upon a person to resume or upon a person to verota hoy, verota upon a attached corrigan, a colleague of Gati divo, Gati and upon a Guzimanki documents asset. TS a higher secretary for a Bortoman Zikun upon a Ziman maximum to qualification as a hey, here documents upon a Xerox corribo, Xerox self attested corribo like what is it? Documents are told upon the self attested corribo, neither signature corribo, full name. TSA, Yarbus upon the application form are of Vidal Hotel Guta upon the pin corribo. TSA, our logo, color to the photo, yet upon the high issue, the candidate should have submitted by data in standard form of application published in the Assam Gazette Part 9 upon the consent to form the high suit to form a high. TSA. Here, we have to along with self attested certificate documents relating to the qualification. Yes, upon occasion to get documents, a qualification certificate, a head certificate, upon the dual like you relating to qualification. Yes, yet upon the cover self attested hobo like you experience. Age identity upon the experience as I gave you data entry governor, experience certificate upon the DDB was the assay, age certificate DDB, Zaman Pound Patro, upon the Gatharka Divopara, Pancake Divopara, identity proof with two recent passport size, identity proof Divo, Yapis upon the recent passport size, color photograph to the office of the Commissioner of Police, TSA, so upon the Duta color photo upon the Divo, TSA. দিগনে এটা মনে দেখাবো গট 7801 এখন এড্রেসত আপোনাক পঠাই দিব পাৰিব ঠিক আছে এখন এড্রেসত পঠাই দিব বা আপোনাক জুন জুন ডিস্ট্রিক্ট হয় ডিস্ট্রিক্টৰ জুনটো নেকি সাপৰমেণ্টেল পুলিচ অফিচ আছে তাতে আপোনাক দিব পাৰিব বা গুৱাহাটী জুনটো হেড অফিচ আছে তাতে আপোনাক দি দিব পাৰে ঠিক আছে বন্ধুক ইয়াৰ পিছত আপোনাক দেখাবো দা ক্যান্ডিডেট ফৰ দা এবভ মেনশন পোষ্ট উইল বি সিলেক্টেড ওয়ান দা বিজিস অফ রিটেন টেস্ট এ টাইপিং টেস্ট এন্ড ভিভা ভয়েস ঠিক আছে আপোনাক এটা টাইপিং টেস্ট দিয়া হ'ব হেই টেস্টত আপোনাক যদি পাস কৰে তেতিয়া আপোনাক সিলেক্ট কৰা The recruitment will be purely one contractual basis, no provision for the regularizations.
The selected candidates will be initially engaged for 1 year. The performance appraisal of the GEO will be reviewed from time to time. ঠিক আছে? তো বন্ধুসকল, ইয়াৰ পিছত আপোনাক দেখাব not yet DEO will be provided for the appearing in the selection test. Performance will be given. Who have already worked as GEO for the CCTNS 1 production of proper documents. এখিনি আপোনালোকে যদি আছে আপোনালোকে এবাৰ ভালকে পঢ়ি লব ঠিক আছে বন্ধুসকল তো এখিনি আছে যোনটো নেকি অফিচিয়াল নোটিফিকেশন এটো নোটিফিকেশন হয় সো বন্ধুসকল ইয়াৰ পিছত আপোনালোকক মই দেখাও যোনটো নেকি এড্ৰেছ হয় ডিস্ট্ৰিক্ট ওয়াইজ যে চৰাইদেউৰ কাৰণে অফিচ এটা সাবমিট অফিচ পুলিচ চৰাইদেউ আসাম এই গোটেইখিনি ইয়াতে এড্ৰেছ দিয়া আছে আপোনালোকে গুগলত মাৰিলে পাই যাব ঠিক আছে হাইলাকান্দি এই গোটেইখিনি এড্ৰেছ দিয়া আছে তো ইম্পৰ্টেণ্ট ডেট যোনটো দিয়া আছে ষ্টাৰ্ট ডেট 30 তাৰিখৰ পৰা ষ্টাৰ্ট হৈ গৈছে আৰু লাজত থাকিব ডিচেম্বৰৰ এইটো মাহৰ 16 তাৰিখলৈকে আপোনালোকে আবেদন কৰিব পাৰিব চ' বন্ধুসকল নটিফিকেশ্যনটো আপোনালোকে ভিডিঅ' ডিচক্ৰিপশ্যনত পাই যাব আৰু এপ্লিকেশ্যন ফৰ্ম যোনটো আছে যোনটো ষ্টেণ্ডাৰ্ড ফৰ্ম হয় এই ফৰ্মখনো আপোনালোকে পাই যাব মোৰ ভিডিঅ' ডিচক্ৰিপশ্যনত তো তাৰপৰা আপোনালোকে ডাউনলোড কৰি কিনে মই কোৱা মতে আপোনালোকে চেম তেনেকৈ প্ৰচেছ আপোনালোকে এপ্লাই কৰি কিনে আপোনালোকে আপোনালোকে অফলাইন আবেদন কৰিব ইয়াৰ কাৰণে কোনো ধৰণৰ অনলাইন নাই আপোনালোকে ডাইৰেক্ট হেড অফিচ যোনটো গুৱাহাটী আছে তাতো পঠাব পাৰে বা ডিষ্ট্ৰিক্টৰ যোনটো ছাপাৰমেণ্টেট যোনটো অফিচ আছে পুলিচ অফিচ তাতে আপোনালোকে ছাবমিট কৰিব পাৰে বন্ধুসকল তো বন্ধুসকল যদি কিবা ইছ্যু হয় আপোনালোকৰ যদি কিবা প্ৰব্লেম হয় ফৰ্ম ফিল আপ কৰোঁতে বা আপোনালোকে কিবা যদি অধিক জানিব বিচাৰে মোক ভিডিঅ' ডিচক্ৰিপশ্যনত আপোনালোকে বা মোক কমেণ্ট কৰি দিব ঠিক আছে মোক কমেণ্ট কৰি জনাই দিব আপোনালোকক মই আপোনালোকক নিশ্চয় সহায় কৰিম চ' বন্ধুসকল আজি ভিডিঅ'ত এইখিনি যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে শ্বেয়াৰ কৰি দিব আৰু যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা নটিফিকেশ্যন সদায় পাঠিবৰ কাৰণে